নমস্কাৰ সকলোকে। আসামিজ ব্লগাৰ দীপিকা ৱাইটি চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলোৰে ভাল, মোৰো ভাল। এই টুপিটো মই কেনেকৈ বনালোঁ তাকে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব বিচাৰিছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ, আৰু কোনোবাই যদি পোনপ্ৰথমৰ বাবে মোৰ চেনেলত ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। আশা কৰিছোঁ টুপিটো সকলোৰে ভাল লাগিব। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। 3.5 mm পাঁচ নম্বৰ কুৰ্চি আৰু ঊণ বৰ্ধমান বিগ বাছুল। প্ৰথমতে মই এনেকৈ এটা নাট বান্ধি এই নাটটো মই ব্লক কৰি নিদিওঁ, এনেকৈ ৰাখি দিম। দুয়ো চাইড দুটা এনেকৈ টিপি ল'ম, টিপি ধৰিম আৰু এনেকৈ তিনিডাল চেইন গুঠি ল'ম। এডাল দুডাল তিনিডাল, এই এডাল ডাবল কুৰ্চা হ'ল। আৰু এই ঘৰটোৰে মই টোটেল আপোনাৰ এইটো মেজিক ৰিং বুলি কয়, আৰু এনেকৈ মই টোটেল 12ডাল ডাবল কুৰ্চা গুঠিম। এডাল দুডাল তিনিডাল, যিটো ফাঁক আছে যিটো এই হোলটোৰে এই হোলটোৰে মই টোটেল 12ডাল ডাবল কুৰ্চা গাঁঠি ল'ম। এনেকৈ এয়া মই 12ডাল ডাবল কুৰ্চা গুঠি ল'লোঁ এই হোলটোৰে। এতিয়া মই এই সূতাডাল, এই এডাল সূতা এনেকৈ যিডাল ওলাই আছিল এই ঊণডাল মই এনেকৈ টানি দিম। যিমান জোৰ আছে সিমান জোৰেৰে টানিলে হ'ল। এয়া চাওক, এতিয়া মই এইটো ব্লক কৰি দিম। এয়া প্ৰথমতে লোৱা চেইনডালৰ তিনি নম্বৰ চেইনডালৰ চেইনডালেৰে প্ৰথমতে তিনিডাল চেইন লৈছিলোঁ, 1, 2, 3 তিনি নম্বৰ ইটোৰে এনেকৈ ঊণডাল উলিয়াই আনিম। দুডাল হ'ল, তাৰপিছত এইটো হাতেৰে এনেকৈ উলিয়াই আনিম। এইটো শ্লিপ নট কয়। আৰু তিনিডাল চেইন ল'ম, 1, 2, 3 আৰু পুনৰ যিটোৰে লৈছিলোঁ শ্লিপ নট কৰিছিলোঁ সেই খাটটোৰে এডাল ডাবল কুৰ্চা অকণমান ডাবল কুৰ্চা। প্ৰত্যেক ঘৰতে দুডাল দুডাল ডাবল কুৰ্চা। টোটেল 13ডাল আছিল, এইবাৰ দুডাল দুডালকৈ লৈ 26ডাল ডাবল কুৰ্চা হ'ব ছেকেণ্ড ৰ'। প্ৰত্যেক ঘৰতে এনেকৈ দুডাল দুডালকৈ গুঠি যাম। এয়া এই ৰ'টো গুঠা হ'ল। এতিয়া প্ৰথমতে লোৱা চেইন তিনিডালৰ তিনি নম্বৰ চেইনডালেৰে এনেকৈ শ্লিপ নট কৰিম, প্ৰথমবাৰ যেনেকৈ কৰিছিলোঁ। তাৰপিছত তিনিডাল পুনৰ চেইন ল'ম। এইবাৰ নেক্সট ঘৰটোতো ছিংগল ডাবল কুৰ্চা গুঠি ল'ম। দুডাল গুঠি ল'লোঁ, তিনি নম্বৰ ঘৰটোত দুডাল ডাবল কুৰ্চা গুঠিম। টুপিটোত অকণমান ডিজাইন দিম, সেইবাবে তিনি নম্বৰ ঘৰটোত ফাৰ্ষ্ট টাইম এডাল ডাবল কুৰ্চা গুঠি ল'ম। আৰু নেক্সটবাৰ গুঠোঁতে দুটা ঘৰ এডাল এডাল ডাবল কুৰ্চা গুঠি লৈছোঁ, আৰু তিনি নম্বৰ ঘৰটোত দুডাল ডাবল কুৰ্চা গুঠিম। তাৰে এডাল ডাবল কুৰ্চা গুঠি লৈ নেক্সটটো তলৰ ঊণডালে তলৰ লাইনৰ ঘৰটোৰে কুৰ্চাডাল সুমুৱাই লৈ ঠিক এনেকৈ
এই পজিশনত উন্ডাল উলিয়াই আনিছোঁ আৰু এনেকৈ ডাবল কুৰ্চা গুঠি দিছোঁ। এইটো ফ্ৰণ্ট ফ্ৰিজ ডাবল কুৰ্চা বুলি কয় আৰু এনেকৈ গুঠিলে এটা ডিজাইনৰ নিচিনা হ'ব। তিন নম্বৰ ৰটো দুডাল দুটা ঘৰত দুডাল এডাল এডাল ডাবল কুৰ্চা গুঠি তিন নম্বৰ ঘৰটোত দুডাল ডাবল কুৰ্চা গুঠিছোঁ। এডাল ডাবল কুৰ্চা গুঠি এডালত ফ্ৰণ্ট ফ্ৰিজ ডাবল কুৰ্চা গুঠি দিছোঁ। তিন নম্বৰ ৰটো এনেকৈ কমপ্লিট কৰিলোঁ স্লিপ নট কৰি। চাওক এনেকুৱা ডিজাইনৰ নিচিনা হৈছে। এতিয়া মই তিনিডাল গুণৰ চেইন ল'ম। এইবাৰ দুডাল দুটা ঘৰ গুঠি লৈ তিনি নম্বৰ ঘৰটোত দুডাল দিছিলোঁ, এইবাৰ তিনিটা ঘৰ গুঠি লৈ চাৰি নম্বৰ ঘৰটোত দুডাল দিম। চেইনডাল গুঠি লৈ প্ৰথমতে এডাল ডাবল কুৰ্চা এনেকৈ গুঠি লৈছোঁ। এইবাৰ দুই নম্বৰ ডাবল কুৰ্চাডাল গুঠিবলৈ মই ফ্ৰণ্ট ফ্ৰিজ ডাবল কুৰ্চা গুঠি দিম এনেকৈ, যাতে এডাল ডাবল কুৰ্চা গুঠাৰ পিছত ছেকেণ্ডটোত মোৰ ডিজাইনটো উঠে। ঠিক তেনেকৈ এইবাৰ এডাল গুঠি লৈছোঁ আৰু যিডালত মোৰ প্ৰথমবাৰতে দিয়া আছিল সেইডালতো ফ্ৰণ্ট ফ্ৰিজ ডাবল কুৰ্চা গুঠি দিছোঁ। আৰু যিটো তিনি নম্বৰ ঘৰ আছিল তাত মই দুডাল লৈছোঁ। তিনিডাল গুঠি লৈ প্ৰথমতে চেইনডাল, তাৰপিছত দুডাল গুঠি লৈছোঁ, তাৰপিছত তিনি নম্বৰ চাৰি নম্বৰটোত মই এনেকৈ দুডাল গুঠিছোঁ। এবাৰো ঠিক তেনেকৈ গুঠি লওঁ। প্ৰথমতে এডাল ডাবল কুৰ্চা গুঠিলোঁ, এইবাৰ ফ্ৰণ্ট ফ্ৰিজ ডাবল কুৰ্চা গুঠিম নেক্সট ঘৰটোৰে। এইটো ঘৰত পুনৰ তিনিডাল গুঠি চাৰি নম্বৰ ঘৰটোত এডাল ডাবল কুৰ্চা গুঠি আৰু নেক্সটটোত ফ্ৰণ্ট ফ্ৰিজ ডাবল কুৰ্চা গুঠি দিছোঁ। এই ৰটো মই এনেকৈ কমপ্লিট কৰিলোঁ। এতিয়া নেক্সট লাইন গুঠিবলৈ মই তিনিডাল চেইন লৈছোঁ। এইবাৰ চাৰিডাল চাৰিটা ঘৰত চাৰিডাল ডাবল কুৰ্চা গুঠিম, যেনেকৈ আছে ঠিক তেনেকৈ গুঠি যাম আৰু পাঁচ নম্বৰ ঘৰটোত এডাল বঢ়াই দিম, দুডাল গুঠিম। এয়া চাওক টুপিটোৰ ডিজাইনটো পৰিছে। এয়া যেনেকৈ আছে ঠিক তেনেকৈ গুঠি যাম, কেৱল পাঁচ নম্বৰ ঘৰটোত আৰু এডাল ডাবল কুৰ্চা বঢ়াই দিম। ঠিক তেনেকৈ মই এই লাইনটো কমপ্লিট কৰিম। এই ৰটো মই এনেকৈ কমপ্লিট কৰিলোঁ। এতিয়া নেক্সট ৰ গুঠিবৰ কাৰণে মই এইটো স্লিপ নট কৰি আৰু তিনিডাল চেইন গুঠি ল'ম। এইবাৰ লাষ্ট ৰ ঘৰ বৰুৱা, সেইবাবে এইবাৰ মই টোটেলত 95 ডাবল কুৰ্চা গুঠি ল'ম।
এই ৰোদত মই টোটেলত 95 ডাবল কুৰচা গুঠি ললো। এটো ডাঙৰৰ কাৰণে টুপি হ'ব আৰু হৰু হলে 80 মিডিয়াম সাইজৰ 80 মান দিলে হ'ব আৰু এই হৰু বাচ্চাৰ 60 ডাল ডাবল কুৰচা হলে হ'ল। এ আছা এই এতিয়া মোৰ ঘৰবোৰ হোৱা শেষ। এবাৰ নেক্সট ৰ উঠিম। নেক্সট ৰ গুঠিবলৈ ঠিক তেনেকৈ তিনিডাল চেইন লৈ যিকেইটা ঘৰ আছে প্ৰত্যেক ডালতে একোডাল ডাবল কুৰচা গুঠি যাম আৰু যেনেকৈ আছে ঠিক তেনেকৈ গুঠি যাম। ছিক্স ৰলৈ ঘৰ বঢ়াইছিলোঁ। এতিয়া এইটো 7 নম্বৰ ৰ। এয়া 7 নম্বৰ ৰটো মই গুঠি আছোঁ। এই 7 নম্বৰ ৰটো মোৰ গুঠা হ'ল। শ্লিপ নট কৰি পুনৰ তিনিডাল চেইন ল'ম আৰু ঠিক এই 7 নম্বৰ ৰটো গুঠাৰ নিচিনাকৈ মই টোটেলত 18ডাল ৰ গুঠি ল'ম। 18 ৰ গুঠি ল'ম। 18 ৰ আৰু 11 ৰ মই গুঠি ল'ম ঠিক এনেকৈয়ে। তাৰপিছত মই দেখুৱাই আছোঁ। এক দুই তিনি চাৰি পাঁচ ছয় ছয় লাইনলৈ ঘৰ বঢ়াইছিলোঁ। তাৰপিছত যেনেকৈ আছে ঠিক তেনেকৈ গুঠি গৈছোঁ। এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ বাৰ লাইন গুঠিছোঁ। টোটেল 18 লাইন। এতিয়া এইখিনি অকণমান ৰিপৰ নিচিনা কৰি দিম যাতে টুপিটো মজবুত হয়। কিছুমানে এনেকৈও থয় কিন্তু মই ৰিপ গুঠি দিওঁ। যিটো ওপৰত আছিল তেনেকৈ দিছোঁ, যিটো তলত আছিল মই এনেকৈ তলেৰে কুৰ্চাডাল সুমুৱাই লৈ এনেকৈ উলিয়াই আনিছোঁ। এইটো বেক ফ্ৰণ্ট ডাবল কুৰ্চা বুলি কয়, এইটো ফ্ৰণ্ট ডাবল কুৰ্চা আৰু এইটো বেক। এয়া চব এনেকৈ লৈ এনেকৈ এইবাৰ এইটো ওপৰত আছে সেইকাৰণে ওপৰেৰে গুঠিছোঁ আৰু এইটো তলেৰে গুঠিম। এনেকৈ কুৰ্চাডাল এনেকৈ সোমাই লৈছোঁ ফাকটোৰে আৰু এইপিনৰ ফাকটোৰে এনেকৈ পিছফালে উলিয়াই নি কোনডাল এনেকৈ উলিয়াই আনিছোঁ। ঠিক এনেকৈ মই গোটেই ৰটো কমপ্লিট কৰিম। ৰিপৰ প্ৰথম ৰটো মই কমপ্লিট কৰিলোঁ। এয়া এতিয়া নেক্সট ৰ গুঠিবৰ কাৰণে তিনিডাল চেইন লৈছোঁ আৰু যেনেকৈ ওপৰত উঠাইছিলোঁ ঠিক তেনেকৈ ওপৰত আৰু পিছ চাইডতো পিছ চাইডেদি তলে এনেকৈ গুঠি ল'ম। আৰু এনেকৈ ৰিপৰ বাবে 3 ৰ গুঠি ল'ম। টোটেল 4 ৰ ৰিপৰ বাবে গুঠি ল'ম। মোৰ গুঠা হ'ল। ৰিপ গুঠোঁতে ঊণডাল অকণমান টানি টানি গুঠিলে হ'ল। এতিয়া ঊণডাল কাটি দিম। বেজিত ঊণডাল সোমায়ো নিব পাৰে। মই এনেকৈ উলিয়াই লৈছোঁ যাতে ওলাই নাযায়। এনেকৈ সোমাই থৈ দিছোঁ। নতুবা ৰেপ গুঠাৰ সময়ত এইটোও কৰিব পাৰে
যিডাল মই কুৰচা লৈছিলোঁ 3.5 mm, মই 3 নম্বৰ কুৰচাৰেও ৰিপখিনি গুঠিব পাৰোঁ, তেতিয়াও ৰিপখিনি বহুতে মজবুত হয় বা সৰু হয় টুপিটোতকৈ। মই এডাল কুৰচাৰে গুঠিছোঁ কিন্তু টানি টানি গুঠিছোঁ, উনডাল হাতেৰে টানি টানি লৈ গুঠি লৈছোঁ। এয়া চাওক মোৰ টুপিটো কমপ্লিট হৈছে, আৰু কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে টুপিটো।